Good morning everyone. Welcome to Only Competition. Ami second model paper logot ahi goiso for Apex Bank. Ita last classot ami ki korisilu last classot we have done part of speech fill in the blanks ot kene dhorone apuni solve koriba pare ba part of speech or mazot apuni parthekko to keneke bujiba pare এই বস্তুটো আমি লাস্ট ক্লাছত কৰিছো আজি আমি স্টার্ট কৰিবলৈ গৈ আছো কিহৰ লগত আজি আমি স্টার্ট কৰিবলৈ গৈ আছো সেকেন্ড মোস্ট ইম্পৰ্টেন্ট টাইপ অফ কোৱেশ্চন যেটো আপুনি ফেস কৰিব এপেক্স বেংকত আৰু হে কোৱেশ্চন হৈছে এৰৰ স্পটিং এৰৰ স্পটিংৰ লগত আমি আজি কৰিম ৰিডিং কম্প্ৰিহেনশন আৰু আজি মই আপোনাৰ সমুখত ৰিডিং কম্প্ৰিহেনশন আনিছো অলপ টাফ লেভেলত যেটো বেংকিং লেভেলৰ ৰিডিং কম্প্ৰিহেনশন থাকে নহয় হেনে ধৰণৰ ৰিডিং কম্প্ৰিহেনশন আপোনাৰ সমুখত আনিছো নাও এই ৰিডিং কম্প্ৰিহেনশন টু অকল এপেক্স বেংক যি অকল ষ্টুডেন্টে দিব হিহতৰ কাৰণে নহয় বাকি যিমান আপোনাৰ এক্সাম স্পেশালি আপুনি যদি অসম আৰক্ষীৰ এসআই অসম আৰক্ষীৰ জেইলাৰ অসম আৰক্ষীৰ কনষ্টেবলৰ কাৰণে ফৰ্ম ভৰাইছে কনষ্টেবলত বাৰু আপোনাৰ কম্প্ৰিহেনশন নাহে কিন্তু অসম বন বিভাগৰ আপোনাৰ গ্ৰেড 1 ৰ যেটো পৰীক্ষা তাতেও কম্প্ৰিহেনশন আহিব এই কম্প্ৰিহেনশনটো আপোনাৰ হেল্প কৰিব তাৰে আনসাৰটো দিবলৈ সো উইদাউট এনি ফাৰ্দাৰ এডিউ আমি স্টার্ট কৰি দিও আজিৰ প্ৰথম ক্লাস আৰু এটা কথা বহুত ষ্টুডেন্টে মোক খুদি থাকে স্যাৰ আমি কারেন্ট এফেয়ার্স কোৰপে প্ৰিপেয়াৰ কৰো কারেন্ট এফেয়ার্স প্ৰিপেয়াৰ কৰিবলৈ বেছি দূৰ আপুনি চাব নালাগে অনলি কম্পিটিশনৰ ওয়েবসাইট এটা লঞ্চ হৈছে অনলি কম্পিটিশন আইএস বুলি আপুনি যদি গুগলত মাৰে প্ৰথম ওয়েবসাইটটোৱে আমাৰ আহিব তাতে নহয় সদায় আপোনাৰ কি কয় কারেন্ট এফেয়ার্স দিয়া হয় আৰু লগতে ডেসক্ৰিপশন বক্সত এটা টেলিগ্ৰামৰ চেনেল আছে তাতে কোৱেশ্চনছ প্ৰ্যাকটিস কৰিবলৈ সদায় আপোনাক দিয়া হয় কোৱেশ্চনছ সো আপুনি এই দুইটা সোর্সে দিও নিজৰ কারেন্ট এফেয়ার্স প্ৰিপেয়াৰ কৰিব পাৰে ঠিক আছে নাও লেটস স্টার্ট উইথ দা সেশন সেশন টু হল প্ৰথম সেকশন আপোনাৰ দুটা সেকশনত ডিভাইড কৰিছো এটাত আমি এৰৰ স্পটিং কোৱেশ্চন কৰিম আৰু এটাত আমি কৰিম ৰিডিং কম্প্ৰিহেনশন ঠিক আছে সো প্ৰথম সেকশনটো আপোনাৰ হৈছে ৰিডিং কম্প্ৰিহেনশনৰ লেটস স্টার্ট নাও ৰিডিং কম্প্ৰিহেনশন কেনেকে পঢ়িব লাগে হেতু মই প্ৰথম ক্লাছতে আপোনাক কৈছিলো আকৌ এবাৰ মই জাস্ট ৰিইটাৰেট কৰি দিও ৰিভাইজ কৰাই দিও আপোনালোকক মনত ৰাখিব এক্সামত যেতিয়া আপুনি ৰিডিং কম্প্ৰিহেনশন কৰিবলৈ বহিব তেতিয়া নহয় কিন্তু আপুনি ৰিডিং কম্প্ৰিহেনশন স্টার্ট নকৰিব প্যাসেজটো পঢ়া স্টার্ট নকৰিব প্ৰথমে আপুনি কি কৰিব লাগিব মই এটা স্টেপস গিটা লিখি দিছো আপুনি স্টেপস গিটা নিজৰ নোটবুকত লিখি লওক প্ৰথমে আপুনি ৰিড দ্য কোৱেশ্চনছ ঠিক আছে ৰিড দ্য কোৱেশ্চনছ Part 2 বা step 2 mark the important words and step 3 read the passage superficially Now read the passage superficially যে লিখিছো মানে উপৰে উপৰে প্যাসেজটো পঢ়িব লাগে গোটে প্যাসেজটো আপুনি প্যাসেজৰ ওপৰত পিএইচডি কৰিব নালাগে অকল উপৰে উপৰে প্যাসেজটো পঢ়িব লাগিব so that you can generate the correct answer so প্ৰথমে আমি এই তিনিটা স্টেপে আজি কৰিবলৈ গৈ আছো যিমানটা কোৱেশ্চন কৰিম এই ৰিডিং কম্প্ৰিহেনশনৰ এই তিনটা স্টেপে আমি এপ্লাই কৰিম তা ঠিক আছে সো প্ৰথম কোৱেশ্চনটো প্ৰথমে চাম ৰিডিং কম্প্ৰিহেনশন চাই লাভ নাই প্ৰথমে কোৱেশ্চন চাই লোৱা কি লেখা আছে which statement best expresses the meaning of fear ভয়ৰ কথাটো কোনটো স্টেটমেন্টে ধুনিয়াকে আপোনাক বুজাই আছে fear is experienced because we do not form and understand relationships fear occurs in the mind and needs to be confronted directly fear is caused when we engage more closely with ideas about a fact than with the fact itself fear is an act of suppression of understanding of facts none of the above so ite ami passage to porhu passage to kihor uporot ase bhoyer uporot ase starting of the passage jote lekha ase what do we mean by fear there are various types of fear we can roba ma pen to change kori lo okay there are various types of fear but we can see the fear comes into being when our comprehension of relationship is not complete relationship is not only between people but between ourselves and nature between ourselves and property, between ourselves and ideas. As long as that relationship is not fully understood, there must be fear. Life is a relationship. To be is to be related. And without relationship, there is no life. Nothing can exist in isolation. So long as the mind is seeking isolation, there must be fear. Fear is not an abstraction. It exists only relation to something.
ইটা বাকি স্টেটমেন্টত আপুনি ফিয়াৰৰ কেনেকে কাবু পাব পাৰে হেতুৰ কথা কোৱা আছে প্ৰথম প্যাৰাগ্ৰাফতে আপুনি ফিয়াৰৰ আনসাৰটো পাই যাব সো fear is experienced because we do not form and understand relationship fear occurs in mind and need to be confronted fear is caused when we engage more closely with ideas about fact that it with the fact itself fear is act of suppression কি হ'ব লাগে আনসাৰ ইটা কোৱা প্ৰথম আনসাৰটো কি হ'ব লাগে what do you think is fear So, আমাৰ এতে প্ৰথম এক্সাম্পলতে কি লেখা আছে প্ৰথম এক্সাম্পলতে বা প্ৰথম পাৰ্টতে লেখা আছে যে but we can see fear being our comprehension of relationship not complete relationship is not between people এইবিলাক পঢ়িব নালাগে fully there must be fear okay এতে লেখা আছে as long as the relationship is not fully understood there must be fear right so correct answer কি হ'ব প্ৰথম প্যাসেজৰ Pratham question to fear is experienced because we do not form and understand relationships. Pratham part or answer to ki hobo option A hobo. Yes, the correct answer is option A. Moving on to the next question. Human beings are victims of dash because which they experience fear. Human beings are victims of conditioning, deconditioning, suppression, isolation, intelligibility now human beings কি কৰে যিহৰ কাৰণে হিয়তৰ ভিতৰত ফিয়াৰ আহে প্ৰথম পাৰ্টত হিউম্যান বিনৰ ফিয়াৰৰ লগত একো ৰিলেশনশিপ দিয়া নাই লেটস সি কি লেখা আছে সেকেন্ড প্যাসেজত হাউ ক্যান বি গেট ৰিড অফ ফিয়াৰ anything that is overcome has to be conquered again and again no problem can be finally overcome it can be understood see উপরে উপরে পঢ়িব লাগিব যেতিয়ালৈকে আপুনি কিহৰ মাজত নাহে হিউম্যানছৰ মাজত নাহে but if we can understand Ultimately, we are afraid of not being, of not becoming. When there is fear of unknown of death, can be fear of overcome, determined, obviously not. Mere separation or substitution creates further resistance. Fear cannot be overcome, though any form of discipline or resistance, nor can there be freedom from fear through mere intellectual or verbal explanation. Now, what are we afraid of? A fact or an idea about the fact. Take death, for example. Are we afraid of the fact of death or of the idea of death? Because I am afraid of the word and the idea, I never look at the fact directly. I am never in direct relationship with it. It is only when I am in complete communication with the fact there is no fear. So long I have an opinion, a theory about the fact there is no communication. Okay, fear is obviously the outcome of naming, of terming. It is my opinion, my idea, my experience, my knowledge about the fact. So long as thought is judging the fact as an observer, there must be fear. Thus, it is the mind that creates fear. The mind being the process of thinking, there is freedom from fear only when the mind is capable of looking at the fact without translating it, without giving a name of label. Now, এই গোটেই প্যাসেজটো পঢ়ি ফেলে মই এটা কথা বুজি পালো আপুনি ডাইৰেক্ট স্যাৰ ফাৰ্স্ট প্যাৰাগ্ৰাফত আছে স্যাৰ ফাৰ্স্ট প্যাৰাগ্ৰাফত ঠিক আছে গোটেই প্যাৰাগ্ৰাফটো পঢ়ি ফেলে আমি এটা কথাটো বুজি পালো ডাইৰেক্ট কোৱেশ্চনৰ আনসাৰ কিন্তু আপুনি প্যাসেজত পাই নাপায় Now, আপুনি প্ৰথম কোৱেশ্চনটো পঢ়ি ফেলে এটো বস্তু গম পালে যে ডাইৰেক্ট কোৱেশ্চনৰ আনসাৰটো নাপাও সো এনে ধৰণৰ প্যাসেজ কিন্তু আপুনি পঢ়িব লাগিব এইবিলাক প্যাসেজ আপুনি গোটেইখিনি পঢ়িব লাগিব আকৌ আমি পঢ়ু কি লেখা আছে কোৱেশ্চনটো কি আছিল কোৱেশ্চনটো আছিল Human beings are victim of dash because of which they experience fear. Human beings are victim of what? There are various type of fear. Relationship not between people but between ourselves, and as long as the relationship not there must be fear. Life is relationship to be okay. Relationship is not between people but between ourselves and nature, between ourselves and property, between ourselves and idea. As long as this relationship is not fully understood, there must be fear. Life is a relationship. To be is to be related, and without relationship there is no life. Nothing can exist in isolation. Long as the mind is seeking isolation, there must be fear. যেতিয়ালৈকে আপুনি অকলে থাকা বস্তুটো ভাবি আছে তেতিয়ালৈকে আপোনাৰ ভয় থাকিব fear is not an abstraction, it exists in relationship to something. বাকি তো আপুনি ফিয়াৰত কেনেকে অটৰাবা পাৰে হেতুৰ কথা লেখা আছে সো কি হ'ব লাগে এতে আনসাৰ হিউম্যান বিংস আৰ ভিকটিমস অফ ড্যাশ বিকজ which they experience fear আপোনাৰ মতে কি হ'ব লাগে আনসাৰ গোটে প্যাসেজটো আপুনি পঢ়িলে সো হিউম্যান বিংস আৰ ভিকটিমস অফ ড্যাশ বিকজ they experience fear এতে চাবা ডিকন্ডিশনিং হ'ব নোৱাৰে অথাৰে কোৱা নাই যে আমি নিজৰ
কি কয় আইডিয়াজ বিলাক বা আমি নিজৰ ইমোশন বিলাক দবাই থৈ দিও তাৰে কথা পাতা নাই সো সাপ্ৰেশন হ'ব নোৱাৰে আইসোলেশনৰ কথা হৈছে সাপ্ৰেশন হ'ব নোৱাৰে নাই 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 সাপ্ৰেশন হ'ব নোৱাৰে আইসোলেশনৰ কথা হৈছে কিন্তু কৈছে আপুনি যদি আইসোলেশন বিচাৰি যায় তেতিয়াহে আপুনি ভয়ৰ সন্মুখীন হ'ব কিন্তু আমি নিজকে আইসোলেশনত সি হোৱাট ইজ কমিউনিটি কমিউনিটি কি হয় কমিউনিটি হয় যে মানুহে আন এটা মানুহৰ লগত কমিউনিকেট কৰক সো আইসোলেশনৰ কাৰণে ফিয়াৰ নাহে বা আপুনি আপোনাক ট্ৰান্সফাৰ কৰি দিয়া না আইসোলেশনৰ কাৰণে ইন্টেলিজেন্ট হলে যে আপুনি ভয় কৰিব দ্যাট ইজ অলসো নট ট্ৰু দ্য কাৰেক্ট আনসাৰ ইজ আমাক ভয় কৰিবলৈ কন্ডিশন কৰা গৈছে দ্য কাৰেক্ট আনসাৰ ইজ নট ডি দ্য কাৰেক্ট আনসাৰ ইজ হিউম্যান বিংস আৰ ভিকটিমস অফ কন্ডিশনিং এনে ধৰণৰ প্যাসেজৰ কাৰণে কিন্তু আপুনি প্যাসেজটো বুজিব লাগিব সো আৰু একবাৰ মই এটা কথা কৈ দিও এই প্যাসেজটো আৰু একবাৰ আপুনি পঢ়িব কেনেকে এই পিডিএফ টু ক্লাস টু শেষ হোৱাৰ পিছতে মই টেলিগ্ৰাম গ্ৰুপত আৰু লগতে হোৱাটসঅ্যাপ গ্ৰুপত দি দিম সো যেটা মই আপোনাক পিডিএফ টু দি দিম তেটা আকৌ এবাৰ প্যাৰাগ্ৰাফটো পঢ়িব পঢ়ি কিনি আপুনি আনসাৰটো বুজিব ঠিক আছে কি আনসাৰটো দিছে আৰু স্যাৰে কিয় আনসাৰটো দিছে তেটা বেছি ভালদৰে আপুনি বুজি পাব কি হল কিয়া হল কিয় আনসাৰটো এ আহিছে কিয় আনসাৰটো ডি অহা নাই ঠিক আছে মই প্যাসেজটো দি দিম কি কৰিব লাগিব ইতিয়াতে আপুনি টেলিগ্ৰাম গ্ৰুপটো আৰু লগতে আমাৰ হোৱাটসঅ্যাপ গ্ৰুপটো জয়েন কৰি লওক তেতিয়ালৈকে আমি নেক্সট কোৱেশ্চনত জাম্প কৰো So next question at apunar ki diya ase according to the passage we can eradicate fear. So eta word ase eradicate. Eradicate mane ki hoy? What do you mean by eradicate? Prothome hetu meaning he bujibo lagibo tar pisote apuni answer dibo pare. Eradicate mane ki? Eradicate mane otorai dia. Eradicate mane hek kori dia apuni ki koy goror pare নষ্ট কৰি দিছে বা গৰৰ পাৰে আপুনি উলাই দিছে হেতক আমি কি বুলি ক ইৰাডিকেট হেক কৰি দিয়া খতম কৰি দেনা ঠিক আছে সাফ কৰি দেনা হেতকে ইৰাডিকেট বুলি কোৱা হয় সো কোৱেশ্চনত লেখা আছে according to the passage আমি নিজৰ ভয়টো কেনেকে হেক কৰিব পাৰো হাম কি কয় how can we finish our fear right so হেতুটো সেকেন্ড প্যাসেজৰ পৰা আমাৰ স্টাৰ্টিংটো গমে পাও how can we get rid of fear so আতে লেখা আছে How can we get rid of fear? Anything that is overcome has to be conquered again and again. অকল এবাৰ হে কামটো কৰিলে আপোনাৰ ভয়টো অটৰাই না যায় আপুনি বাৰে বাৰে জিতু কামৰ পৰা ভয় লাগে নহয় হে কামটো বাৰে বাৰে কৰিব লাগিব No problem can be finally overcome. বাৰ বাৰ কৰিলেও কিন্তু আপোনাৰ ভয়টো শেষ নহয় ফৰ এক্সাম্পল আপুনি ইতিয়ালৈকে ADRE 1.0 দিছে ADRE 2.0 দিলে তাৰ পিছত বহুত ব্যাংক এক্সাম আহিল তাৰ পিছত বহুত ওয়ান ডে এক্সাম আহিল কিন্তু যেটা এক্সামলৈ যায় প্ৰথম যেটা আপুনি বহিব হে নাৰ্ভাসনেসটো ষ্টিল আপোনাৰ আহে এটো নহয় যে আপুনি প্ৰথমবাৰ এক্সাম দি আছে দিটো আপুনি বহুতবাৰ গৈছে এক্সাম কিন্তু ষ্টিল হে ভয়টো আহে হে ভয়টো সদায় থাকিব আপুনি বাৰে বাৰে কৰিলেও ভয়টো থাকিব It can be understood but not conquered. ভয়টো অকল আপুনি বুজিব পাৰে তাৰ ওপৰত আপুনি জয় প্ৰাপ্ত কৰিব নোৱাৰে To resist, to dominate, to do battle with a problem or to build a defense against it only create further conflict. But if we can understand, so a statement to बहुत important yate. But if we can understand fear, go into it fully, step by step and explore the whole content of it, then fear will never return in any form. Mane, ami bhoy tu kyo uthise hetu jodi buji pao. আৰু হে ৰিজনটোৰ ওপৰত যদি আমি কাম কৰো এটা কে আমি যদি ট্রাই কৰো যে এই ৰিজন গিটা হেক কৰি দিও তেতিয়া আৰু ভয়টো আপোনাৰ উঠি নাহে ডেস্ট্ৰয় কৰি দিয়া কাৰেক্ট সো देयरफॉर এতে যদি এটা স্টেটমেন্ট পঢ়িবলৈ যায় কি লেখা আছে verbally and think repeatedly about the fact that causes fear অকল আপুনি যদি কিহৰ কাৰণে ভয়টো উঠিছে হেতু অকল ভাবি থাকে হেতু দি ভয়টো গুছি যাব জানো মোৰ মতে তো না যায় বাকি আপুনি কক look at the fact that causes fear and experience it fully মোৰ মতে অপশন বি হ'ব লাগে আনসার because অপশন বি ত কৈছে যে আপুনি প্ৰথমে ভয়টো উঠিছে কিহৰ কাৰণে হে বস্তুটো জানি লওক আৰু তাৰ পিছত এটাকে হে বস্তুবোৰ হেক কৰা স্টাৰ্ট কৰক withhold judgment about a fact or situation while experiencing it all of the above none of the above so all of the above to hobo নোৱাৰে because option a মোৰ মতে আনসাৰ নহয় এটা আপুনি none of the above লিখিব পাৰে আপোনাৰ মতে কি হ'ব লাগে আনসাৰ
And the correct answer is look at the fact. Option B is the correct answer. Look at the fact that causes fear and experience it fully. ভালদৰে আপুনি সেই বস্তুটো এক্সপেৰিয়েন্স কৰি লওক এই কথাটো নহয় আৰু এটা ষ্টেটমেন্টত লেখা আছে ৰবা মই চাই দিও মই যেটা পঢ়িছিলো সাগে মই পাইছিলো আৰু এটা ষ্টেটমেন্টত ন Okay. যিসকল ষ্টুডেন্টে কৈছে স্যার অপশন সি টু কারেক্ট আনসার হ'ব লাগে সো লাস্ট প্যারাগ্রাফত কি লেখা আছে It is my opinion, my idea, my experience, my knowledge about the fact that creates fear. So long as thought is judging the fact. So apuni jodi fact tok judge kori ase observe kori ase tita apuni ki koy bhoy honmukhin hobo. Thus it is the mind that creates the fear, the mind being the process of thinking. Apuni jimane bhabibo himane bhoy bahi goi thakibo. There is a freedom from fear only when mind is capable of looking at the fact without translating. So, capable of looking at the fact without translating it, without giving it a name or label. So, therefore, apuni experience koribo lagibo. Okay. Now, next question loike jao. Which set of keywords when put to practice will help us overcome fear? Acha. Now, a question tur karone ako ami passage পঢ়িব লাগিব. Now, কথাটো হল যে ইটা 15 মিনিট আমাৰ ইখিনি কৰাতে গুছি গল সেই কাৰণে যে মই আপোনাক কৈ থাকো যে প্লিজ অনলাইন আপুনি পেড ক্লাস লক তেতিয়াহে মই ৰিডিং কম্প্ৰিহেনশন কৰাবা পাৰিম বিকজ ৰিডিং কম্প্ৰিহেনশন ইজ নট ভেৰি ইজি ইটা ইউটিউবত আপুনি যে দেখি পায় টিচাৰ্স বিলাকে ৰিডিং কম্প্ৰিহেনশন লৈ আহে একদম হে যে ৰাহুল গান্ধীয়ে কোৱাৰ দৰে এক तरफ से आलू डालो दूसरी तरफ से सोना निकलेगा হেনে ধৰণৰ ৰিডিং কম্প্ৰিহেনশন কিন্তু এক্সামিনেশনত নাহে এক্সামিনেশনত এনে ধৰণৰ ৰিডিং কম্প্ৰিহেনশন আহে আৰু এই যদি আপুনি প্ৰেক্টিস কৰিব খুজিছে তেন্তে হেয়ে মই আপোনাক কৈ আছো যে আমাৰ এপত ADRE আৰু অসম পুলিচলৈ ফ্ৰী ব্যাচ এটা আহি আছে ইটা যদি আপুনি এপত ক্লাসটো জয়েন কৰে তেন্তে এদিন আগতে মই আপোনাক ৰিডিং কম্প্ৰিহেনশনটো দি দিব পাৰিম তেটা আপুনি প্ৰিন্ট আউট কৰি বা লিখি পিনি আপুনি প্যাসেজটো তাতে পঢ়ি লব পাৰিব আৰু ক্লাছত তেটা আমি কোৱেশ্চন ভালদৰে ডিসকাস কৰিব পাৰিম ইটা এটা কাম কৰো ৰিডিং প্যাসেজত আৰু কোৱেশ্চনছ আছে মই আপোনাক PDF টো দি দিম আপুনি এটা কাম কৰিব PDF টো পঢ়িব এই PDF টো যেটা আপোনাৰ তাত থাকিব তেটা আমি আৰু এবাৰ কোৱেশ্চনছ বিলাক কৰিম তিনিটা কৰিলো 10টা কোৱেশ্চন টোটাল আছে মানে 6টা কোৱেশ্চন আমাৰ তাত বাছি গল হে 6টা কোৱেশ্চন আমি নেক্সট ক্লাছত কৰিম ঠিক আছে মনত ৰাখিবা নেক্সট ক্লাছত আকৌ কোৱেশ্চন লৈ আহিম কিন্তু PDF টো আপুনি নিজৰ তাত ৰাখিব PDF টো কেনেকৈ পাব মই অলৰেডি আপোনাক কৈয়ে দিছো PDF টোৰ কাৰণে আপুনি টেলিগ্ৰাম চেনেল বা WhatsApp গ্ৰুপটো জয়েন কৰিব লাগিব সো কিমানটা কোৱেশ্চন আছে 10টা কোৱেশ্চন আছে Okay. Now, let's start. এটুৰে কথা কৈ আছো আমাৰ এপত ইটা অসম পুলিচ আৰু অসম আৰক্ষী আৰু ADRE ৰ কাৰণে এটা ফ্ৰী ব্যাচ স্টাৰ্ট হ'বলৈ গৈ আছে 30 দিনৰ ফ্ৰী ব্যাচ ঠিক আছে সো হে ফ্ৰী ব্যাচটো আমি স্টাৰ্ট কৰি দিম স্যার অনলি ইংলিশ টুৰ বাবে কোৰ্সটো পাম নেকি অনলি ইংলিশৰ কাৰণে নিশা দাস এটা কোৰ্স আছে বাৰু তাতে বাকিখিনি শেষ হৈ গৈছে ৰিডিং কম্প্ৰিহেনশন এইবিলাক শেষ হৈ গৈছে কিন্তু স্পোকেন খিনি বাকি আছে হে স্পোকেন খিনি মই স্টাৰ্ট কৰিম সাগে বিহুৰ পিছত স্টাৰ্ট কৰিম স্পোকেন খিনি পাৰ যদি তুমি হেতু জয়েন কৰিবা পাৰা ঠিক আছে হেতু তুমি জয়েন কৰিবা পাৰা জয়েন কৰিব লাগিলে তুমি এটা কাম কৰিবা just give me a second এই নম্বৰটো যি দিয়া আছে এই নম্বৰটোত আপুনি কল কৰি ফেলে এবাৰ কব অনলি ইংলিশৰ কাৰণে ক্লাসটো লাগে ঠিক আছে ক্লাসটো পাই যাব anyways now let's start with the second sectionত মই দু প্ৰকাৰৰ কোৱেশ্চন আনিছো অকল সিনোনিমৰ কোৱেশ্চন আনিছো আৰু লগতে আপোনাৰ এৰৰ স্পটিংৰ কোৱেশ্চন আনিছো so let's start with those questions now ঠিক আছে প্ৰথম কোৱেশ্চনটো আপোনাৰ হৈছে ডেকোৰাম এটো আমি অলৰেডি কৰিছো ডেকোৰাম মানে কি হয় মেইনটেইন দ্য ডেকোৰাম মনত আছে ক্লাছত কৰিছিলো মেইনটেইন দ্য ডেকোৰাম মানে হয় মেইনটেইন দ্য ডিগনিটি বা আপোনাৰ যি ৰুলস আছে সেই ৰুলস বুৰক ফলো কৰিব লাগিব সো ডেকোৰামৰ সিনোনিম কি হ'ব পাৰে লেভিটি ব্যাড ইনডেকোৰাম তো হবই নোৱাৰে হয় না নহয় ইনডেকোৰাম তো অপোজিট হৈ যাব এটিকেট নান অফ দিস কি হ'ব লাগে আনসাৰ The correct answer is option synonym
বিপৰীত নহয় দেই, এন্টনিম নহয়, সিনোনিম। যিমানটা শব্দ আজি কৰিম সব সিনোনিম কৰিম, এন্টনিম এটাও নকৰো, সিনোনিম কৰিম অকল, এন্টনিম নকৰো। কাৰেক্ট আনসাৰ কি হ'ব? কাৰেক্ট আনসাৰ হ'ব এটিকেট। এটিকেট মানে হয় এনে ধৰণৰ ৰুলছ যিটো সোসাইটিয়ে ভাবে যে ভাল হয় বা সোশ্যালি যিটো আপুনি যেনে ধৰণৰ ক্যাৰেক্টাৰ আপুনি প্লে কৰিব লাগে হেতুক আমি এটিকেট বুলি কওঁ। যে ডাইনিং টেবলত বহি যদি আপুনি খানা খাই আছে, মুখখন মিলি ফেলে খানা খাব নালাগে, শব্দ কৰি ফেলে খানা, আজিকালিতো ইউটিউবত নতুনকে এটা সেকশনে স্টাৰ্ট হৈ গৈছে ASMR, তাতে মানুহে খাই কিনি কি কয় মুখখনেৰে শব্দ ওলাই থাকে। সো দিজ আৰ ব্যাড এটিকেট, এইবিলাক ডাইনিং টেবল এটিকেট নহয়। এটিকেট মানে হয় আপোনাৰ ৰুলছ এণ্ড ৰেগুলেশনছ, যিবোৰ আপুনি মানুহৰ লগত সোসাইটিত যদি আপুনি থাকে সেইবোৰ ফলো কৰিব লাগে, ৰাইট? গুড বিহেভিয়াৰ, কাৰেক্ট। কোনে লিখিছে এটো? অংকুৰ কাকতি, ইয়েস। এটিকেট মানে দুটা শব্দত যদি মই এক্সপ্লেইন কৰিবলৈ যাওঁ, দ্যাট ইজ গুড বিহেভিয়াৰ। ঠিকে আছে, মুভিং অন টু দ্য নেক্সট কুৱেশ্যন। A year has passed by since he went to Delhi and we have not heard any news of him. Find the error, আৰু যদি আপোনাৰ মতে এৰৰ নাই তেন্তে আপুনি অপশন ই নো এৰৰ টো সিলেক্ট কৰিব পাৰে। কি হ'ব লাগে আপোনাৰ মতে আনসাৰ? A year has passed by since he went to Delhi and we have not heard. Okay. হিন্টটো আপুনি ক'ত পাব? হিন্টটো এই শব্দটোত পাব। লেখা আছে we have not. So we have not আপোনাৰ কেনে ধৰণৰ সেন্টেন্স স্ট্ৰাকচাৰ হয়? We have not আপোনাৰ প্ৰেজেন্ট পাৰফেক্ট হয়। কেনে ধৰণৰ স্ট্ৰাকচাৰ হয়? প্ৰেজেন্ট পাৰফেক্ট। আৰু প্ৰেজেন্ট পাৰফেক্টে হওক, পাষ্ট পাৰফেক্টে হওক, যদি আপোনাৰ স্ট্ৰাকচাৰত পাৰফেক্ট আছে তেন্তে আপুনি কোনটো ফৰ্ম ইউজ কৰিব লাগিব? ভাৰ্বৰ থাৰ্ড ফৰ্ম ইউজ কৰিব লাগিব, মানে পাৰ্টিসিপল ইউজ কৰিব লাগিব। So therefore where is the error? Error আছে আপোনাৰ, error আছে আপোনাৰ hereত। here আমি ইউজ কৰিব নোৱাৰো, আমি কি ইউজ কৰিব লাগিব? heard ইউজ কৰিব লাগিব, HEARD, HEARD। so error ক'ত আছে? অপশন সি ত আমাৰ error আছে, we have not heard from him হ'ব, hear from him নহয়। ঠিক আছে, the correct answer is option C. Moving on to the next question. Defamation. ইতিয়াতো ইলেকশন গ'ল, ইলেকশনৰ আগত আপুনি দেখি পাইছে চাগে বহুত পলিটিক্যাল লিডাৰ্ছে ইউটিউবৰ ওপৰত বা নিউজ চেনেলৰ এংকাৰৰ ওপৰত ডিফেমেশনৰ কেছ লগোৱায়। again মই কৈ আছো, যিসকল ষ্টুডেণ্টে ইতিয়া জইন কৰিছা, যিমান এনে ধৰণৰ শব্দ হ'ব সবুৰে মই সিনোনিম বিচাৰি আছো। আজি এন্টোনিমৰ এটা কোৱেশ্চন অনা নাই, অকল সিনোনিম আনিছো। ঠিক আছে, সো সিনোনিম হে আনসাৰ দিবা। লগতে যিসকল ষ্টুডেণ্টে এতিয়া জইন কৰিছে, প্লিজ লাইক কৰি দিয়া, শ্বেয়াৰ কৰি দিয়া, সাবস্ক্ৰাইব কৰি দিয়া। লাইক কৰিছা নে তোমালোকে? লাইক কৰাই নাই চাগে, লাইক কৰাই নাই। 20টা ষ্টুডেণ্টে চাই আছে, লাইকে কৰা নাই। প্লিজ ডু লাইক দ্য সেশন এণ্ড সাবস্ক্ৰাইব টু অনলি কম্পিটিশন যদি আপুনি কৰা নাই। নাও ডিফেমেশনত আপুনি দেখি পাব ফেম শব্দটো আহিছে, ৰাইট? ডিফেমেশনত ফেম শব্দটো আহিছে, আৰু ফেমৰ আগত আমি কি লগাই দিছো? ডি। ডি মানে শেষ কৰি দিয়া বা ডিক্ৰিজ কৰি দিয়া। ডিক্ৰিজতো ডি শব্দটো আহে, মানে কম কৰি দিয়া। আপোনাৰ ফেমটোক যদি কম কৰি দিয়া হয় তেন্তে হেতুকে ডিফেমেশন বুলি কোৱা হয়। সো ডিফেমেশনৰ what will be the synonym? Synonym হ'ব অপশন ডি, ইনফ্যামি। ঠিক আছে, ডিফেমেশনৰ চোৱা বীৰবল, চোৱা তোমাৰ সেন্টেন্সতে হেতু ৰং হৈ গ'ল নহয়। তুমি কি লিখিছা? I have like. এতিয়া ষ্টুডেন্টস মোক কোৱাচোন, where is the error? এই সেন্টেন্সত এৰৰ ক'ত আছে? I have like বুলি লেখা হৈছে, where is the error? গোটাই সেন্টেন্সটোৱে লিখি দিও, I have liked the video. Where is the error? কোৱা, এৰৰটো ক'ত আছে?
Where is the error? Baki konoe koa nai, Birbale nije koise. Yes. The correct answer is I have liked hobo lage. ED nohoy okol D lage. Like or E to already ase. Right? I have liked verb or third form ahibo. ठीक है. Anyways. Now, what is the meaning of infamy? Apunaloke to koise sir synonym infamy hobo lage. But what is the meaning of infamy? Infamy mane ki hoy? Infamy mane hoy apunak sobe jane. Apunak sobe jane kintu kihor karne jane beya kamor karne jane. See, you can be famous or infamous. Hobdo to hunise ne? Eta hoy hobdo famous. Eta hoy infamous. Famous mane hoy apuni jodi bhal kamor karne bikhyat. Bhal kamor karne jodi apuni bikhyat tente apunak famous buli koa hobo. For example, ami ki ko? For example, Bill Gates. Itia nohoy baru agote to bhal kamor karne bikhyat asile. Microsoft ulaisile. Anyways, Bill Gates ki hoy? Famous hoy. Infamous kon hoy? Infamous hobo for example Osama bin Laden. Osama bin Laden kele famous hoy? Osama bin Laden famous hoy terrorism or karne. So terrorism eta beya kamor karne jodi apuni newspaper or sorsat ase ba porisolonat ase ba apunar kotha konoba koe ase tente apuna ki buli koa hobo? Infamous buli koa hobo. Aru e infamous e meaning hoy kihor? Infamy. ठीक है. Infamous e meaning hoy kihor? Infamy. Buzi pala what is the meaning? Moving on to the next question. Now next question apuna ete lekha ase sage. Defamation means the action of damaging good reputation of someone. The nearest synonym is infamy, which means the state of being well known for some bad quality or deed. Beya kamor karne jodi apunar apuni jana hoy tente apunak infamy buli koa hobo. সেই কারণে কইছো বিল গেটস তো ইতিয়া নহয় আগৰ কথা পাতিছো. Okay, now again error spotting or এটা question কৰো. So ইতিয়া আপোনাক question হুধা হৈছে from the last 1 month each of us have been working on the same project. আৰু আপুনি no error বুলিও ক'ব পাৰে. Option A, from the last 1 month. Ki error ase 8th? 8th ki error ase? From the last 1 month to thike ase, correct hoy. There is no error in A. 8th error nai. From the last 1 month is correct. Each of us have been working on the same project. No error. Error ase. No error nohoy. Error kot ase ma apunak koi aso. Error ase apunar distributive pronounot. Etut error nai, etur karone error tu ahise. Now distributive pronoun apunar ki hoy? Distributive pronoun apunar generally singular hoy. Jene each ami use koru, jene every ami use koru. Ebilak ki hobo? Singular hobo. So each or logot jodi apuni eta verb use koribole goi ase, he verb tu apunar ki hobo lagibo? Singular hobo lagibo. Each or logot ki hobo lage? Singular verb hobo lage. Kintu use ki kora hoise? Use kora hoise plural verb. Has or jagat ki likhibo lagisile? Has likhibo lagisile. So therefore ki hobo lage answer? Option C. Option C error ase. Ki error ase? B nohoy C. B nohoy C. B nohoy. Acha ma apna koi diu. As a letter to lekha ase, a letter to end of the statement tot lekha ase. So A karne hikhini ase. Moi mark koi disu baro. B karne apunar ikhini ase. C karne A green khini apunar C. D apunar ki hobo? Lal khini apunar D. Aru no error to baki khini ji basa ase. Etok no error buli apuni likhibo para. Yellow e mark kori diu. Eto apunar E hobo. So correct answer ki hobo? Correct answer green, right? So it will be option C. Moving on to the next question. Encomium. Encomium ami agote koa nai. Koa encomium mane ki hoy? Encomium mane hoy apuni jodi karobar bhalor likhise, bhal kotha likhise.
ঠিক আছে এটা প্যাৰাগ্ৰাফ বা এটা প্যাসেজ বা পোয়েম whatever যদি আপুনি কাৰোবাৰ হে কি কয় যেনে আকবৰৰ কাৰণে কি কয় আইনে আকবৰী লিখিছিলে না পোয়েটে হেনে ধৰণে আপুনি কাৰোবাৰ ভাল কাম বা কাৰোবাৰ ভাল ক্যাৰেক্টাৰৰ কাৰণে প্যাসেজ এটা লিখি দিয়ে হেতুক আমি কি বুলি কওঁ এনকমিয়াম বুলি কওঁ না এনকমিয়ামৰ সিনোনিম কি হ'ব what will be the synonym of encomium so yare closest synonym hobo eulogy অকল ডিফারেন্স এনকমিয়াম আৰু ইউলজিৰ মাজত কি মই হেতু কৈ দিও এনকমিয়াম আপুনি জিয়াত আৰু সিমিলাৰলি মৰা মানুহৰ কাৰণে দুইটাৰ কাৰণে লিখিব পাৰে কিন্তু ইউলজি জেনাৰেলি ইউলজি লেখা হয় কাৰোবাৰ ভাল কথাই লেখা হয় কিন্তু মৰণ উপৰান্ত বুলি যে কয় পোষ্টমৰ্টিয়াস সো মৰণ উপৰান্ত মানে মৰা পিছত যদি আপুনি কাৰোবাৰ ভাল কিবা এটা লিখিছে বা আপুনি স্পিচ দিছে ভাল কাৰোবাৰ ভাল কবলৈ স্পিচ দিছে তাক ইউলজি বুলি কোৱা হয় আকবৰ আব্দুল ফজল yes আইনে আকবৰী লিখিছিল না ফজল নাম মোৰ ফজলটোৱে মনত আছে গোটেখিনি নাম মনত নাই বাৰু মোৰ but anyways so encomium means a speech or piece of writing that praises someone or something highly the nearest synonym is eulogy which means a speech or writing in praise of a person kintu generally ami morar pisot eulogy likhu okay 16 so ইয়াতে মই মার্ক কৰি দিও আপোনাক ঠিক আছে অপশন এ আছে আপোনাৰ দা সুপারভাইজাৰ noticed that option b আপোনাৰ হ'ব one of the employees were option c আপোনাৰ হ'ব involved in option d আপোনাৰ হ'ব unfair activities outside the office এটো option d দে ঠিক আছে option d so মই এটা মার্ক কৰি দিছো ৰবা এটো option D তো option A এটো statement B তো statement C আৰু বাকি খিনি যি ভাষা আছে হেতুক আপুনি E বুলি মানিব পাৰে ৰঙা খিনি E বুলি মানিব পাৰে no error so tell me কি হ'ব লাগে answer question number 16 er the supervisor noticed that one of the employees were involved in unfair activities outside the office no error কি হ'ব লাগে answer এটো আপোনাৰ কারেক্ট কোনে লিখিছে এটো অবন্তিকা খুব ধুনিয়া ধৰিছা কারেক্ট সো one of the employees is correct statement কিন্তু one of the লগত যদি আপোনাৰ start হৈছে that means it is singular subject to আপুনি কি ধৰিব লাগিব singular ধৰিব লাগিব আৰু যদি subject to আপুনি singular ধৰিছে তেন্তে verb to কি হ'ব verb to singular হ'ব so were এতে আমি ইউজ কৰিব নোৱাৰো এতে আপুনি কি ইউজ কৰিব লাগিব এতে আপুনি was ইউজ কৰিব লাগিব one of the employees was involved in unfair activities outside the office so were hobo noare was hobo correct answer ki hobo correct answer option b hobo correct answer option b hobo spot the error b plural noun singular verb correct nisha das correct one of the employees ikhini correct lekha ase kintu were hobo noare was hobo lagibo evoke এটা evoke আমি বহুত বার কৰিছো হে কাৰণে বেছি এটা সময় নল evoke মানে কি হয় আপোনাৰ ভিতৰৰ পৰা যদি মই ইমোশন উঠাই আনিব পাৰো ৰাইট আপোনাৰ ভিতৰৰ পৰা যদি ইমোশন উলাই আনিব পাৰো হেতুক evoke কৰা বুলি কয় সো evokeৰ কি হ'ব develop show call for remove নে none of this কি হ'ব লাগে আনসার evokeৰ of course আনসার হ'ব call forth মানে আগবাঢ়ি আহা call forth মানে আগবাঢ়ি আহা বা আপুনি মাটি দিয়া right the correct answer is option C remove নহয় it is evoke moving on to the next question we had helped him if he had requested us earlier
এটা সৰু বস্তু মিসিং আছে ইয়াতে এটো কি হয় এটো হয় কন্ডিশনাল তুমি যদি হেল্প খুজিলা হয় তেন্তে আমি হেল্প কৰিলো হয় সো এতে আমি কি মিস কৰি আছো এটা মোডাল ভার্ব মিস কৰি আছো কোনটো মোডাল ভার্ব মিস কৰি আছো আমি মোডাল ভার্ব মিস কৰি আছো would ইটা কথাটো হল এই would শব্দটো লাগিব কত লাগে where should we write this word we had helped him if he had requested us earlier if he had requested us earlier right so if or logot if jitu clause ot ase he clause ot apuni modal verb use koribo nware ei kotha to likhi lo thik ase always remember we cannot use would in if clause আপুনি would শব্দটো লিখিব নোৱাৰে সো would শব্দটো ক'ত লিখিব লাগিব যত if clause টো নাই that means we would had বা we would have হল হয় whatever option A is the correct answer we would have helped him but we would had helped him if he had requested the if he had requested our help so ete monot rakhiba hypothetical situation ot if clause mane jikhini part ot apunar if ase hetu apunar simple tense ote thakibo aru baki apunar modal verb kontu part ot lagibo jitu second part thake he second part ot apunar modal verb tu lagibo ei bostu to monot rakhibo lagibo moving on to the next question destitute mane hoy apunar doridro ঠিক আছে destitute mane ki hoy poor no very poor actually destitute mane apuni doridro hoy 1 টকাও আপনার হাতত নাই again synonym hudisu hateful needy lonely careless none of these correct answer ki hobo bahut simple question he karone ma answer to apuna koye diso option B will be the correct answer needy doridro mane of course poisar dorkar ase kapuror dorkar ase khoror dorkar ase khanar dorkar ase so therefore you are needy moving on to the next question he does not fail to come ek minute ha so khud kiba humai goise okay he does not fail to came to my help whenever I am in trouble to dekha dekhi error dekhi pai aso ma okay ete okoman infinitive or kotha buji lua now যদি আপোনাৰ ভাৰ্বৰ পিছত টু লগাই আছে জাস্ট মনত ৰাখিবা ভাৰ্বৰ পিছত যদি আপোনাৰ টু ফৰ্মটো লেখা আছে তেন্তে টুৰ পিছত যেটো আপোনাৰ আহিব নহয় ভাৰ্ব হে ভাৰ্বটো কি হ'ব ভাৰ্বটো নিজৰ ফাৰ্স্ট ফৰ্মত হ'ব ঠিক আছে he does not fail to came নহয় he does not fail to come হ'ব লাগে yes come হ'ব লাগে came নহয় come hobo so correct answer ki hobo option B moving on to the next question delge so delge matlab ki hoy delger mane ki hoy delger mane hoy bahut beshi ঠিক আছে overwhelming amount yes delge মানে হয় overwhelming amount যেটো আপুনি কন্ট্ৰোল কৰিব নোৱাৰে হিমান যেনে আপুনি কিহৰ কাৰণে ক'ব পাৰে যেনে আপুনি পানীৰ কাৰণে ক'ব পাৰে যেটা বহুত বেছি বৰষুণ হয় পানী আপোনাৰ কি নদী ভাঙি পানী গাঁৱত সোমাই আহে মানে ফ্লাড সো সিনোনিম কি হ'ব আপোনাৰ সিনোনিম হ'ব ফ্লাড delger synonym ki hobo option D flood ठीक है moving on to the next part he is so lazy that he takes a large number of time to complete such a small piece of work dekha dekhi error apuni dekhi pai ase dekha dekhi error pai ase error to kihor bhitorot ase error to ase apunar
কাউন্টেবল আনকাউন্টেবল ৰ লগত ৰাইট এৰৰ টু কিহৰ লগত আছে কাউন্টেবল আনকাউন্টেবল সো কাউন্টেবল আনকাউন্টেবল তেন্তে আমি নাউন বিচাৰিব লাগিব এটা হি তো pronoun হৈ গৈছে lazy noun হয় large number of time এটা টাইম আপোনাৰ কেনে ধৰণৰ নাউন হয় টাইম কেনে ধৰণৰ নাউন হয় টাইম হয় আমাৰ আনকাউন্টেবল নাউন কেনে নাউন আনকাউন্টেবল নাউন নাও যদি টাইম আনকাউন্টেবল নাউন হয় তেন্তে আমি লাৰ্জ নাম্বাৰ তো লিখিব নোৱাৰো নাম্বাৰ কিহৰ কাৰণে a large number of people came to see RCB versus CSK large number of people মানে আমি মানুহ কাউন্ট কৰিব পাৰো অডিয়েন্সক আপুনি কাউন্ট কৰিব পাৰে কিন্তু সময় পইচা এইবিলাক বস্তুক আপুনি কাউন্ট কৰিব নোৱাৰে মুৰচুলি কাউন্ট কৰিব নোৱাৰে সো আমি এতে কি লিখিব লাগিব a large amount লিখিব পাৰিলো হয় too much লিখিব পাৰিলো হয় he is so lazy that he takes a large amount of time large number নহয় large amount লিখিব লাগিলে হয় so the correct answer is option C কি আছে error আছে কি error countable uncountable lazy sorry lazy আপোনাৰ adjective মই noun বুলি কলো নেকি lazy আপোনাৰ adjective হয় a lazy boy sorry মই noun বুলি কৈছো a lazy boy lazy আপোনাৰ কি হ'ব characteristic হ'ব so characteristic আপোনাৰ কি হয় adjective হয় perfect moving on to the next question dogmatic what is dogmatic sir most of the states are agot article nahe but punjabor agot kiyo punjabor agot article ahe moi prothom bar the punjab ma hunai nasilo মই আজি প্ৰথম সিংফু শুনিলো পাঞ্জাবৰ আগত দ লেখা হয় I don't think so পাঞ্জাবৰ আগত দ লাগে okay dogmatic মানে কি হয় dogmatic মানে হয় আপোনাৰ opinion কোনো চেঞ্জ কৰিব নোৱাৰে আপুনি যেটো মনত ভাবি লৈছে হেতু ভাবি লৈছে হেতুৰ ওপৰতে আপুনি আইডিয়ালস বনাই লৈছে হেতুৰ ওপৰতে আপুনি প্ৰিন্সিপলস বনাই লৈছে যেনে অৰংজেব আছিল অৰংজেবে বেলেগৰ কথা নুশুনে অৰংজেবৰ মনৰ যেটো ভাবনা হে ভাবনাই হি আসল বুলি ভাবিছিল so therefore correct answer is excessively opinionated মানে নিজৰ opinionক বাদ দি মানুহ নিজৰ চকু খুলি গোটে সোসাইটিটোক চাবলৈ খুজা নাই the USA হয় yes the USA হয় the Punjab হয় শুনিছো কিয় নাই শুনা নাই মই পাঞ্জাব দ পাঞ্জাব শুনা নাই মই প্ৰথমবাৰ তোমাৰ পৰা শুনিছো সদায় মনত ৰাখিবা ষ্টেট বা কান্ট্ৰিৰ কাৰণে আৰ্টিকলৰ যেটো তুমি কথা পাতিছা নহয় তোমাৰ ষ্টেটৰ নামত বা তোমাৰ কান্ট্ৰিৰ নামত যদি কমন নাউন আহে তেন্তে তুমি আৰ্টিকল লগাব পাৰা বেলেগ একো কেছত দ পাঞ্জাব মই প্ৰথমবাৰ শুনিছো মই সিৰিয়াসলি কৈ আছো মই শুনা নাই বাৰো মই ৰিসাৰ্চ কৰিছাম বাট আই ডোন্ট থিংক সো পাঞ্জাব হৰিয়ানা তামিলনাডু কাবাৰৰ লগত অসম কাবাৰৰ লগত আপোনাৰ আৰ্টিকল লাগে আই ডোন্ট থিংক সো নো মোৰ মতে তো না লাগে okay anyways moving on to the next question the number of foreign tourists visiting India are increasing day by day during this tourist season बहुत simple eta error ase kwa no error hoba lage na sentence ko singfu sentence ko eneke direct word kole no hobo sentence ko hunisa tumi ko sentence the number of foreign tourists visiting India are increasing so duta part ase thik ase eta hoy a number of aru eta hoy the number of ঠিক আছে নাও a number of যেটা ইউজ কৰা হয় তেটা আপুনি মনত ৰাখিব তেটা আপোনাৰ কি হ'ব প্লুৰাল হৈ যাব ভাৰ্বটো কি হ'ব প্লুৰাল ভাৰ্ব হ'ব আৰু the number of যেটা লেখা হয় তেটা আপোনাৰ ভাৰ্বটো কি হ'ব লাগে সিঙ্গুলাৰ ভাৰ্ব হ'ব লাগে
ঠিক আছে তেতিয়া আপোনাৰ সিঙ্গুলাৰ ভার্ব হ'ব লাগে সো देयरफॉर the number of foreign tourists visiting India are নহয় কি হ'ব লাগে is the number of foreign tourists visiting India is increasing day by day during this tourist season so correct answer is option B error ক'ত আছে B option ত আছে ঠিক আছে moving on to the next question domain মই PhD নিজৰ ডোমেইনত কৰিছো yes মই PhD নিজৰ ডোমেইনত কৰিছো বা মই কি কয় এটো মোৰ ডোমেইন হয় বা দিস ইজ মাই ডোমেইন নেম সো ডোমেইন মানে আপোনাৰ কি হয় ডোমেইন মানে হয় ফিল্ড ঠিক আছে তো মোৰ ফিল্ড হয় ঠিক আছে হ'ব ওকে সো ডোমেইন মানে কি হয় ডোমেইন মানে ফিল্ড হয় ৰিক্ৰিয়েশন মানে কি হয় ৰিক্ৰিয়েশন মানে আপোনাৰ ফুৰ্তিৰ কাৰণে যেটো আমি হে কৰো সেপাৰেশন মানে বেলেগ কৰি দিয়া ইস্যু নহয় নান অফ দিস হ'ব নোৱাৰে আনসাৰ হ'ব ৰেলম ইটা আই ডোন্ট নো আপোনালোকে এই শব্দটো শুনিছে নে শুনা নাই কিন্তু হলিউডৰ যদি আপুনি বহুত পুৰণি ষ্টৰিজ বোৰ শুনে বা মিথোলজিক্যাল ষ্টৰি শুনে তাতে ৰেলম শব্দটো বহুত বেছি ইউজ কৰা হয় ৰেলম মানে হয় এটা নিৰ্দিষ্ট জায়গা বা নিৰ্দিষ্ট আপোনাৰ কি ক'ব পাৰো মই এৰিয়া ঠিক আছে নিৰ্দিষ্ট এৰিয়া যেনে ভগৱানৰ ৰেলম কি হ'ব ভগৱানৰ ৰেলম হ'ব হেভেন হেনে ধৰণে ৰাক্ষসৰ ৰেলম কি হয় ৰাক্ষসৰ ৰেলম হয় আপোনাৰ নৰক right heaven বা hell right humans কি humans realm হৈছে আপোনাৰ earth so যত আমি থাকো realm মানে হয় area realm মানে হয় field anyways moving on to the next question neither Rakesh nor I are leaving for Hyderabad কি হ'ব লাগে answer neither Rakesh nor I are leaving for Hyderabad no error realm শুনিছো sir okay option যিসকল ষ্টুডেন্টে আইছা লাইক কৰিছা না কৰা নাই 20টা ষ্টুডেন্ট আছে 20টা লাইক হোৱা নাই এতিয়ালৈকে লাইক কৰা সো নিডাৰ যদি স্টেটমেন্টত অকলে থাকিলে হয় মই আগতে কৈছো নিডাৰ যদি স্টেটমেন্টত অকলে থাকিলে হয় তেন্তে আপুনি এতে সিঙ্গুলাৰ লগাব লাগিলে হয় ঠিক আছে কিন্তু যদি আপোনাৰ স্টেটমেন্টত নৰো আছে তেন্তে আমি ভার্ব বিচাৰি যাব লাগিব ওকে সো নিডাৰ আপোনাৰ ভার্ব নহয় ৰাকেশ আপোনাৰ ভার্ব নহয় নর আপোনাৰ ভার্ব নহয় আই আপোনাৰ ভার্ব নহয় আর আমাৰ ভার্ব ইটা আৰৰ কাখত কোনটো সাবজেক্ট আছে আৰৰ কাখত সাবজেক্ট আছে আই ইটা আই যদি আৰৰ কাখত আছে তেন্তে আর আমি এতে বহাব নোৱাৰো এতে আমি কি বহাব লাগিব যেহেতু আপোনাৰ ভার্ব কি লেখা আছে লিভিং কন্টিনিউয়াস টেন্সৰ কাৰণে আমি কোনটো বিৰ ফর্ম লগা আইৰ লগত আপোনাৰ বি ফর্ম লাগে এম বাকি সব কেছত আইৰ লগত আপুনি আর লগাব লাগিব কিন্তু যদি আপোনাৰ কন্টিনিউয়াস টেন্স থাকে যদি আপোনাৰ কন্টিনিউয়াস টেন্স থাকে তেন্তে আপুনি এম লগাব লাগে সেই কাৰণে এতে হ'ব neither Rakesh nor I am leaving for Hyderabad so correct answer কি হ'ব correct answer option C হ'ব ঠিক আছে correct answer option C হ'ব হা শিকব হি আহিছে শিকাব অহা নাই okay last question of the day delineate কি হয় delineate মানে এটা শব্দ আপুনি দেখি পাইছে সাগে লাইন লেখা আছে এটা ওকে delineate মানে হয় মানুহজনক আপুনি প্ৰিসাইজলি ডিসক্ৰাইব কৰিছে আপুনি খুব ধুনিয়াকে বুজাইছে মানুহজন কেনে হয় কি হয় সো তাক আমি কি বুলি কও delineate বুলি কও now delineator কি হ'ব synonym কি হ'ব expand portray explain argue নে none of these কি হ'ব লাগে answer the correct answer will be option B portray
ঠিক আছে, the correct answer will be option B. So with this we will be ending today's session. আজি সেশনটো ইয়াতে শেষ কৰো। যিসকল ষ্টুডেণ্টে আহিছা লাইক কৰিবা, শ্বেয়াৰ কৰিবা, ছাবস্ক্ৰাইব কৰিবা। আৰু এটা কথা মই আপোনাক কৈ দিওঁ, কথাটো হল যে আমি ষ্টাৰ্ট কৰিবলৈ গৈ আছো এটা ফ্ৰী সেশন ADRE কাৰণে আৰু অসম আৰক্ষীৰ কাৰণে যিসকল ষ্টুডেণ্টে নিজৰ আবেদনটো দিছে। সো দেয়াৰফৰ সেই সেশনটো আমাৰ এপত হ'ব। এতিয়ালৈকে যদি আপুনি এপটো ডাউনলোড কৰা নাই তেন্তে এপটো ডাউনলোড কৰিবা। আৰু যিসকল ষ্টুডেণ্টে আজিৰ ক্লাছটো লাইক কৰা নাই এতিয়ালৈকে, প্লিজ ডু লাইক দ্য সেশন, শ্বেয়াৰ কৰিবা, ছাবস্ক্ৰাইব কৰিবা। আৰু আপুনি ডিছক্ৰিপশ্যনৰ বক্সত যায় হোৱাটছএপ গ্ৰুপটো আৰু টেলিগ্ৰাম গ্ৰুপটো জইন কৰিব নাপাহৰিব, বিকজ বাকি যিমান কুৱেশ্যন আছে সেই কুৱেশ্যনবোৰ মই কি কয় টেলিগ্ৰাম চেনেলত দি দিম আৰু আমাৰ হোৱাটছএপ গ্ৰুপত দি দিম। ঠিক আছে, উইথ দিছ উই উইল বি এণ্ডিং টুডেজ সেশন। Thank you everyone and we'll be meeting in the next class. Okay.